সাবস্ক্রাইব করব টিকমাইন্ড চ্যানেলক আর বেল বটন দবাওক যাতে ভিডিও নোটিফিকেশন সকলকৈ আগত পায়। মানৱলেখসকল, আমাৰ অসমৰ যিমানবোৰ নেকি যুৱক আছে সকলোৰে বাবে এটা সুখবৰ ওলাই আহিছে। সকলো যুৱকে একদম আনন্দত মিঠাই খোৱা উচিত, সকলোৱে আনন্দত ইজনে সিজনক চিঙৰা পকৰা খোৱা উচিত। মানৱলেখসকল, এই সুন্দৰ খবৰটো কি আমাৰ অসমৰ যুৱকসকলৰ বাবে? মই আজি ইয়াৰ বিষয়ে কম। গতিকে বন্ধু বান্ধৱীসকল, মই শ্ৰীমান গগৈ চাই আছো টিকমাইন, আগবাঢ়ো সকলো আজিৰ ভিডিঅ'। মানৱলেখসকল, আমাৰ ভাৰতবৰ্ষত কোৱা হয় ছোৱালী আৰু লৰাক সম অধিকাৰ দিয়া হয়। গতিকে ছোৱালীক আৰু লৰাক সম অধিকাৰ দিয়াৰ ক্ষেত্ৰত লৰাসমূহক এটা সুন্দৰ সুবিধা দিছে আমাৰ ভাৰতবৰ্ষত। সেই সুবিধাটো হৈছে বন্ধুবান্ধৱীসকল, আপোনালোকৰ যিখন নেকি বিবাহ আইন, আইনগতভাৱে যিখন নেকি আপোনালোকৰ বিবাহ আইন আছে, সেই আইনখন সলনি হ'ব। আপোনালোকে বিয়া পাতিব পাৰিব 18 বছৰ বয়সতে। যিসকলে নেকি কম বয়সতে বিয়া পাতে তেওঁলোকৰ বাবে এতিয়া আৰু চিন্তা নাই, তেওঁলোকে পাতিব পাৰিব 18 বছৰ বয়সতে বিয়া। গতিকে এইটো আপোনালোকৰ বাবে অতিকে সুন্দৰ খবৰ। গতিকে মনোভাৱীসকল, আজিলৈ ইমানে। যদি ভিডিঅ'টো ভাল লাগিল, লাইক শ্বেয়াৰ কমেণ্ট কৰিব নাপাহৰিব। আজিলৈকে মোৰ পৰিয়ালৰ বাবে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰিব। ধন্যবাদ। জয় অসম।